মই আকৌ মোৰ ব্লগটো পাগৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু আমি মানে কৈ আছো আমাৰ চাখুমটো মানে ইমান চফা নহয়, তো সেইটো আমি মণিপুৰীত কৈছোঁ মানে পাকঘৰটো ইমান চফা নহয় বুলি কৈছোঁ। বাট কিনো আৰু চফা চফা বস্তুকে কি দেখুৱাই থাকিম, চফা নহ'লেও হাইজিন আছে। আৰু মই মানে কি ব্লগটো বনাওঁ বুলি ফ্ৰণ্টৰ পৰা ব্লগটো বনাওঁ বুলি মই চুলি তুলি মেলি লৈছোঁ। বায়ে কৈছে তই চুলি মেলি যি কৰ কিন্তু মোৰ বইলত চুলি নেপেলাবি বুলি কৈছে। তো সেইকাৰণে মই মোৰ চুলিখিনি এনেকৈ ধৰি ৰাখিব লাগিব যাতে বইলৰ চুলিখিনি নপৰে। এতিয়া মই বাকী ৰাইজক উঠাওঁ, বাকী ৰাইজে ব্যস্ত হৈ আছে। আৰু আমাৰ মাজত আৰু এজনী আছে ছোৱালী ৰান্ধনি, তো মই তাইক দেখুৱাই দিছোঁ কাই বনাইছি। মই বৰ্তমান বনাই আছোঁ বইল জলকীয়া আচক। এই জলকীয়া খাই পিনি আৰু ইমানখিনি জলকীয়া, এয়া আলু পিটিকা, এইখিনি দিম। আৰু আছে জলকীয়া, আৰু দিব লাগিব। আপোনালোকে বইল খাই নাই জনাবচোন। আমাৰ মণিপুৰী মানুহে বইল খুব খায়, সেইকাৰণে আমাৰ স্কিনবোৰ চাওক। আমাৰ বয়স যিমানে নহওক কিয় আমাৰ ফেচটোৰ পৰা আমাৰ বয়সটো গমেই নাপায়, গমেই নাপায়। চিক্ৰেট চিক্ৰেট। আৰু এই মাহি চাওক, মাহি আৰু ক'বনে নাতি পালে বুলি বইল বনাইছো। অ'কে, এইফালে কাটিং কাটিং কৰি আছে, এইফালে বইল হৈ আছে, এয়া মই দিছো লাই, পালেং, খুতুৰা, লফা চব মিক্স। তাত আহিব মটৰ, বিলাহী, পিঁয়াজ, আদা, ৰচুন চব আহিব। এতিয়া কি হৈছে, মই অকলে থাকো কাৰণে ইমানখিনি মই ইণ্টাৰেষ্টিং বনাব নোৱাৰো। এইফালে আমাৰ বনি মাক, মোৰ বা হয়, আমি মানে এনে এটা খানাৰ হেৰিয়ত মানে মাহীহঁতি, বাহঁতি, মামীহঁতিও আহিছিলে, মই যিহেতু বনাব নোৱাৰিলোঁ বাৰু ভিডিঅ'। তো আলহী অহাৰ পাছত মা ৰেষ্ট পাইছে, মায়ে বাহিৰে বাহিৰে ঘূৰি আছে। এয়া দেখিছে লাকি, আমি মানে কি আমাক গৰু বুলিও কয়, কাৰণ আমি মানে প্ৰায়খিনি বস্তু কেঁচাকে খাওঁ। আমাৰ মণিপুৰী মানুহৰ মানে অকল বইলিংটো বেছি চলে মানে, কিন্তু সোৱাদ বহুত আৰু স্বাস্থ্যৰ কাৰণেও বহুত ভাল। বইলটো স্কিনৰ কাৰণে ভাল হয় নাই, তো সেইকাৰণে আমি প্ৰায়ভাগ কেঁচাকৈ খাওঁ। আৰু সেইকাৰণে আমাৰ টুইচাৰটো দেখিছে কিমান চফ্ট চফ্ট, ইডিট নকৰিলেও চফ্ট চফ্ট খাই লৈ যাব পাৰি। এইবোৰ আপুনি বাৰীৰ পৰা চুৰ কৰি অনা নে ঘৰৰ? এই সেয়া হাঁহিটোতে মই গম পাইছোঁ কাৰোবাৰ পৰা চুৰ কৰি অনা বুলি। সেয়া দেখিছে হাঁহিটোতে ধৰা পৰি গৈছেগৈ, নাপায়। সেয়া সেয়া মানে সেইটো মানে ৰাজৰ কথা মানে, হয় নাই? ৰাজ কি বাতহে। অঁ, বায়ে বাৰীত সোমাইছে, লাইশাক ছিঙি আনিছে, মানে লাইশাকৰ পাত ছিঙি আনিছে। আৰু লাইশাকৰ পাত কেলৈ ছিঙিছে এতিয়া চাওঁ আহকচোন। এইফালে আবতৰীয়া বগৰী শেষ হ'বলৈ হ'ল, কিন্তু আমি এতিয়া বগৰী খুন্দি খাইছোঁ। এইফালে অলপ খুন্দিলেই এইফালে পকা পকা, কেঁচা পকা, আধা পকা পূৰা বগৰী খুন্দি আছে এফালে, এফালে খুন্দি পিনি থৈছে। আৰু এইফালে লাইশাকৰ পাত, আমি এতিয়া লাইশাকৰ পাতত এনেকৈ লৈ লৈছোঁ বগৰী খুন্দা। আৰু এতিয়া বগৰীৰ লগতে আমি লাইশাক পাতটো মানে কেঁচাকৈ খাই দিম। এতিয়া চাব কেনেকৈ খায়। লাষ্টত লাইশাকটো চুবাই খাই দিব। দেখি পিনে ৰাইজে খালে গাম আৰু মাছৰ কাই। এ ৰান্ধনি কেনেকুৱা লাগিছে খাই? খাই ভাল লাগিছে। এতিয়া কেঁচাই খাই দেখাব, চাব দেই, খাকে দেখাওঁ। এফালে এইটো লাইশাকৰ আগ, কেঁচাই খাই দেখাব পিটিকাৰ লগত এনেকৈ হেৰি কৰি পিনে খাই। আমাৰ চব কেঁচা কেঁচাকৈ খোৱা। আমি এতিয়া গোটেইকেইটা ওলাইছোঁ ষ্টেণ্ড চিষ্টেণ্ড লৈ পিনি ৰিলছ বনাবৰ কাৰণে, যিহেতু ট্ৰেণ্ডত চলি আছে। তো সেইটোৰ কাৰণে আমিও তিনিজনী গোট খাইছোঁ। যেতিয়া আমি ভাবিলোঁ কি বনাওঁ এটা, তো সেইটো কাৰণে ওলাইছোঁ বাৰীত, মানে আহিছোঁ বাৰীলৈ।
Hi guys, আমি এটা রিল বনাম এটা ভিডিও বনাম সাবো হ্যাঁ আপনালোকে তো এটি আমি রেডি করেছো স্ট্যান্ড স্ট্যান্ড হই লৈছো পানি বটল লৈ লৈছো রিলস বনাম আর রিলস টু বনোয়ার পাছত শর্টস টু বনোয়ার পাছত আপলোড করি আছে আপনালোকে সাবো আর লাইক কমেন্ট দি দিব আর কমেন্টত কো জানাবো যে আমি কেনেগা করিলু